হেল্ল' নমস্কাৰ আৰু বহুত দিন হৈছে মই ভিডিঅ' দিব পৰা নাই কাৰণটো হৈছে ট্ৰেভেল ডিউটি এণ্ড ফেমিলি তিনি চাৰিটা বস্তু একেলগে মেইনটেইন কৰি আছোঁ চ' আল্টিমেটলি ইউটিউবটো মোৰ অকণমান ডাউন কৰিছে বাট ইটছ অ'কে কাৰণ পূজা আহি আছে সকলোৱে গম পায় চ' নতুন নতুন ভিডিঅ'জটো আহিবলৈ চেষ্টা কৰি আছোঁ আৰু পূজাৰ শ্বপিং চাগে সকলোৱে ষ্টাৰ্ট কৰিছে অলৰেডি মই কাপোৰৰ শ্বপিং এতিয়ালৈ ষ্টাৰ্ট কৰা নাই বাৰু কাৰণ ভাদ মাহত মই আগৰ পৰাই কাপোৰ নিকিনো বাট বস্তু এটা আহি পাইছে মোৰ এইটো ৰেনেৰ পৰা আহিছে আৰু বস্তুটো মই এতিয়ালৈকে আনবক্সিং কৰা নাই আপোনালোকৰ সন্মুখতে লাইভ আনবক্সিং কৰিম বহুত সৰু এটা বস্তু হয় কিন্তু ফেভৰেট অফ গাৰ্লছ আৰু বস্তুটো কি একচুৱেলি মই এইটো বস্তু এডভাৰটাইজ বহুতে দেখিছোঁ মানে ইনষ্টা স্ক্ৰল কৰোঁ ফেচবুক স্ক্ৰল কৰোঁ চবতে দেখিছোঁ বিশেষকৈ ভাৰতী সিং কমেডিয়ান ফেমাছ কমেডিয়ান ভাৰতী সিং আৰু আমাৰ শ্বাহনাজ গিল তেওঁলোক দুগৰাকীক মই খুব এডভাৰটাইজ কৰা দেখিছোঁ এইটো বস্তু চ' আল্টিমেটলি ল'বই মন গ'ল মানে আৰু মই আজি জেনুইন ৰিভিউ দিম কাৰণ মইতো তেওঁলোকৰ কোনো স্পনচৰ্ড নহয় বা হেৰি নহয় পাৰ্টনাৰশ্বিপ নাই গতিকে মই যিটো ৰিভিউ দিম আৰু সকলোৰ কাৰণে একদম জেনুইন ৰিভিউ দিম দেই চ' লেটছ চি কি আছে এইটোৰ ভিতৰত আৰু এতিয়া বাজিছে ৰাতি 10:30 মই এইটো কাম কৰি আছোঁ বিকজ কাইলৈ মোৰ আকৌ টাইম নহ'ব যে চ' অপেন আপ ৰিভিউ কিন্তু একদম জেনুইন ৰিভিউ দিম এইটো মোৰ আনবক্সিং কাম ৰিভিউ ভিডিঅ' বুলি ক'ব পাৰে চাওঁ কি আছে ফেকো পেকেজিং ধুনীয়া 4 out of 5 এইটো খুলিছে আৰু নৱাই আৰু চ' মই অৰ্ডাৰ কৰিছিলোঁ বহুত ফেমাছ মানে ট্ৰেণ্ডিং যিটো চলি আছে ৰেনে 5 লিপষ্টিক এইটো আৰু 5-in-1 লিপষ্টিক হয় স্পেচিয়েলিটিটো হ'ল সেইটোৱে আৰু ৰেনে FAB 5ৰ এই লিপষ্টিকটোৰ প্ৰাইচ হয় 750 আৰু অকণমান ডিছকাউণ্টত মই পাইছোঁ সেইটো আপোনালোকে নিজৰ ৱেবছাইট এপ্লিকেশ্যনত চাই ল'ব পাৰিব ডিছকাউণ্টটো সকলোৰে কাৰণে বেলেগ বেলেগ হ'বও পাৰে কেতিয়াবা আৰু এইটো হ'ল ৰেনেৰ মই হেৰি লৈছোঁ আইলাইনাৰ পূজাত লাগিব ন এইবোৰ আৰু এইটো মই ফ্ৰী এটা গিফ্ট পাইছোঁ এইটো কিবা এটা লিমিট আছিলে যে ইমানখিনি শ্বপিং কৰিলে এটা গিফ্ট পাব বাট আই ৱাজ এক্সপেক্টিং এবিট মানে অকণমান ডাঙৰ হ'ব বুলি ইমানে পুচকু মানে চ' এইটোকে ফাৰ্ষ্ট শুনি চাওঁ আৰু কেনেকুৱা ধুনীয়া মাইল্ড একদম ৰেনে এইটো মই ৰেনে ব্লুমৰ ফ্ৰী দিছে পাৰফিউমটো চ' এইটো ধুনীয়া আৰু মাইল্ড চলো যিটো মেইন প্ৰডাক্ট মই অৰ্ডাৰ কৰিছোঁ সেইটোলৈ আহোঁ ৰেনে FAB 5 পুৰা এক্সাইটেড কেনেকুৱা হ'ব বাট যি হ'ব মই একদম জেনুইনলি ক'ম দেই চ' দিছ ওৱান ইজ দ্য প্ৰডাক্ট যিটো মানে পুsh pop and play বুলি এডটো দি থাকে সেইটোৱে চলো हम भी करके ट्राई करके देखते हैं कैसा push pop আৰু লিপছ চাওক না উকা হৈ আছে একদম কাৰণ এইটো লগাম যে ট্ৰাই কৰিম চ' মোৰটোত আছে দুটা শ্বেডছ পায় একচুৱেলি নিউড এটা আৰু হেৰি এটা মই এইটো কালাৰ লৈছোঁ চাব পাৰে push pop and play এইটো মই পাৰ্পলিছ শ্বেড এটা অকণমান ভাল লাগিছে লৈ পেলাই লিপষ্টিকটো সঁচাকৈ ভাল লাগিছে মানে কিবা এটা স্মুথ ফিল আহে মানে ষ্টিকিও নহয় এণ্ড নট টু মাছ ড্ৰাই এণ্ড ভাল লাগিছে তাৰমানে এইটো পুsh pop and play ৰেনে FAB 5 এইটো আপোনালোকে ল'ব পাৰে কোনো স্পনচৰ্ড ভিডিঅ' নহয় মোক জেনুইনলি ভাল লাগিছে মিৰৰ কাষলৈ গৈছোঁ
সঁচাকৈ শ্বেডছবোৰ খুব বেছি ধুনীয়া আৰু লগতে স্মুথ ফিল কৰিছোঁ, ভাল লাগিছে লৈ পেলাই লিপষ্টিকটো। চ' ইউ কেন গ' ফৰ দিছ ৰেনে FAB 5 অনলি এট 750। এডভাৰটাইজিং কৰি দি আছোঁ ইয়াৰ ফ্ৰীতে, বাট জেনুইনলি ভাল লাগিছে মোৰ লৈ। তাৰমানে নট মাছ ষ্টিকি এণ্ড নট মাছ ড্ৰাই আৰু বেনিফিটটো হ'ল যে ইউ ডণ্ট নিড টু কেৰি 4-5 লিপষ্টিক্স, ইউ গেট অল টুগেডাৰ হিয়াৰ। চ' ল'ব পাৰে আৰু আপোনালোকে। ভিডিঅ' মানে ৰিভিউটোৱে কাৰোবাক নহয় কাৰোবাক হেল্প কৰিব বুলি ভাবি ভিডিঅ'টো আপলোড দিছোঁ।